तिहार जेलत बियलिर आकाशर रांधेनु आरु जुनाकीपुरर अपेक्षा काली आबेलि कारागारत एक अभावनीय घटना घटिल मोर शेषरखन चिठित मैं कैसिलो जे किदरे लरा छोवालीबुरर सैते आमी रांधेनु आरु जुनाकीपुरर कथा पाति आश्चर्यान्वित हौ लरा छोवालीबुर माने दुबसरतकै कम बयसिया तिनिटि शिशु जे आमार भाषात कथा नापाते एटि दुबसरिया शिशु जि खूब कमकै कथा पाते আৰু এজনী চাৰি বছৰীয়া টকটকীয়া ছোৱালী যি বহুতেই কথা পাতে মই সিহঁতৰ আগত ব্যাখ্যা কৰিবলৈ প্ৰয়াস কৰিছিলোঁ ৰামধেনুখন দেখিবলৈ কেনেকুৱা আৰু ইয়াৰ ৰংবোৰনো কি কি আমাৰ লগত ৰঙা ৰঙৰ মম পেঞ্চিলৰ এডোখৰেই ভগা টুকুৰা আছিল গতিকে আমি পুৰণা বাতৰি কাগজৰ পৰা বাকী ৰংবোৰ বিচাৰি উলিয়াই আৰু সেইবোৰ তাৰ পৰা ফালি আনি আমাৰ ৰামধেনুৰ কলাজ বনাইছিলোঁ লৰা ছোৱালীকেইটা অতি উৎফুল্লিত আৰু উৎসুক হৈ পৰিছিল কিন্তু লগতে সিহঁত বিমূৰতো পৰিছিল পাছে আকাশত ইমানবোৰ ৰং কেনেকৈ থাকিব পাৰে আটাইতকৈ ডাঙৰজনে সুধিছিল আৰু ঠিক তেনেকুৱাতেই হঠাৎ কথা নাই বতৰা নাই এই ঘটনাটো ঘটিছিল কালি বিয়লি পৰত বেলি মাৰ যোৱাৰ ঠিক আগৰ সেই সময়খিনিত যেতিয়া আমাৰ চকুৰ আগত চিকপিক কণাবোৰে নাচে কোনোবা বিয়লি বেলা সেইবোৰ চোৱাৰ কথা মনত পৰেনে আকাশখন অস্বাভাৱিকতেই নীলা আৰু পৰিষ্কাৰ আছিল আবেলিৰ পোহৰবোৰ কোমল আৰু দুষ্টালিৰে ভৰা আছিল বেলিটোৱে ডাৱৰৰ আৰে আৰে লুকা ভাকু খেলি আছিল আৰু এটুক দুটুককৈ কিনকিনীয়া বৰষুণে জাক দি আছিল খন্তেকৰ কাৰণে মই পূৰ্বানুমান কৰিছিলোঁ কিন্তু আশা কৰিবলৈ মই ভয় খাইছিলোঁ আটাইতকৈ ডাঙৰজনীয়ে চিঞৰি উঠিছিল আণ্টি চোৱা ৰামধেনু হয় সিহঁতে আমাক আণ্টি বুলিয়ে মাতে সিহঁতৰ মাকবোৰতকৈ অন্তত দহ বছৰে ডাঙৰ আমিবোৰ বোধ কৰোঁ আণ্টিয়ে হৈ পৰিছোঁ সকলোৱে মোৰ কিমান চুলি পকিছে সেয়া আঙুলিয়াই দিয়াৰ লগতে কৈ থাকে যে মই পকা চুলিবোৰ ৰং কৰিব লাগে কিন্তু তাৰ আগতে চুলি কোচা মই আঁচুৰিব লাগে চুলি আঁচোৰা বেণী গাঁঠা আৰু চুলিত ৰং কৰাটো হৈছে মহিলাৰ কাৰাগাৰৰ এক অন্যতম সামূহিক কাৰ্য কালি আবেলিৰ আকাশখনত দেখিলোঁ এক প্ৰকৃত ৰামধেনু আমাৰ ৱাৰ্ডৰ সন্মুখৰ পৰাই ৰামধেনুখনৰ এক চমৎকাৰ অংশ চকুত পৰিছিল ল'ৰা ছোৱালীবোৰ উত্তেজনাত অধীৰ হৈ পৰিছিল ৰামধেনুখন যাতে ভালকৈ দেখিবলৈ সমৰ্থ হয় তাৰ কাৰণে প্ৰত্যেকেই বিচাৰিছিল সিহঁতক দাঙি দিয়াটো চৌপাশে কেৱল উত্তেজনা মহিলাবোৰে এজনীয়ে আনজনীক চিঞৰিছিল বাহিৰলৈ ওলাই আহিবলৈ এই দৃশ্য প্ৰত্যক্ষ কৰিবলৈ লাহে লাহে ডাৱৰবোৰ আঁতৰি যোৱাৰ কাৰণে পৰিষ্কাৰ নীলা আকাশখন আমাৰ চকুত বেছিকৈ পৰাত গোটেই ৰামধেনুখনেই ইমূৰৰ পৰা সিমূৰলৈ জিলিকি উঠিছিল কাৰাগাৰৰ আটাইতকৈ সৰুটো শিশু ব্ৰাজিলৰ সকলোকে আচম্বিত কৰি সি চিঞৰি উঠিছিল হালেলুয়া সেইটোৱে তাৰ মুখেদি ওলোৱা প্ৰথমটো মাত আছিল বোধকৰো কেইমাহমানৰ আগতে সি সেই শব্দটো শিকিছিল প্ৰত্যেক পুৱাই আফ্ৰিকাৰ কাৰাবন্দীসকলে যীশুক উদ্দেশ্যে উচ্চস্বৰে কৰা প্ৰাৰ্থনা শুনি শুনি গোটেই ৰামধেনুখন দেখা পোৱাৰ আনন্দই এক সংক্ৰমিত তীব্ৰ অনুভূতিৰ উৎকিৰণ ঘটাইছিল কোনোবাই উৎসাহেৰে প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰিছিল কোনোবাই আকাশলৈ মূৰ কৰি তেওঁলোকৰ হাতবোৰ দাঙি জোকাৰিছিল কোনোবাই কান্দিছিল কোনোবাই থিয় হৈ একেথৰে ৰ লাগি চাই আছিল আৰু হাঁহিছিল বা আন কোনোবাই দোৱা বিচাৰি ঈশ্বৰক উদ্দেশ্যি চিঞৰিছিল কোনোবাই হাও দিছিল কোনোবাই তেওঁলোকৰ চকুবোৰ টিপিয়াই টিপিয়াই গোটেই সাতোটা ৰং বিচাৰি গণনা কৰি আছিল গোটেই ৰঙেই তাত আছিলনে বা সাতোটাৰ কোনোবা এটা বিশেষ ৰং সঁচাকৈয়ে তাত আছিলনে কোনোবাই তেওঁলোকৰ হাত দুখন একেলগ কৰি মনোবাঞ্ছা পূৰণ কৰিবলৈ প্ৰাৰ্থনা কৰিছিল মোৰ মনত থকা নৈখনৰ পাৰৰ শীতকালীৰ এটি আবেলিৰ দৰেই চৰাই জাকবোৰৰ ছায়াকৃতিবোৰে ৰামধেনুখন পাৰ হৈ গৈছিল বহুতো কাৰাবন্দীৰ কাৰণে সেইখন ৰামধেনুৱে প্ৰথম আছিল কেতিয়াও ভবা নাছিলোঁ জেললৈ আহিলে প্ৰথমবাৰৰ বাবে ৰামধেনু দেখিম ল'ৰা ছোৱালীহঁতৰ কাৰণে অৱশ্যেই সেইখন প্ৰথম ৰামধেনু আছিল এজনী বান্ধৱীয়ে সিহঁতক কৈছিল এই ৰামধেনুখনেই হৈছে আমাৰ মুক্তিৰ টিকেট আমাৰ পথ আমি বিচাৰি উলিয়াব লাগিব ইয়াৰ শেষ ক'ত আৰম্ভ হৈছে আশা বহুতো আশা বহুস্বৰীয় দুৰূহ আশা এক মুহূৰ্তৰ কাৰণে সকলোবোৰ স্তব্ধ হৈ গৈছে কি আনন্দ বিমৰ্ষতা আৰু পৰাজয়ৰ এক অনুভৱে মোক যেন প্ৰায় সাৱটি ধৰিছে আশাবোৰ পূৰণ কৰিবলৈ ৰামধেনুখনৰ অসমৰ্থতাৰ কাৰণে ৰামধেনুখনৰ আৱশ্যকভাৱে বঞ্চনাৰ কাৰণে ৰামধেনুখনৰ ক্ষণভংগুতাৰ কাৰণে সোনকালেই কাৰাগাৰৰ কোঠৰীত সোমোৱাৰ সময় আহিছিল
আৰু যেন এই কথা জানিয়েই ৰামধেনুখনো আকাশত বিলীন হৈ গৈছিল। উদ্বিগ্ন হৈ ল'ৰা ছোৱালীবোৰে সুধিছিল, আণ্টি ৰামধেনুখন কলৈ গ'ল, ৰামধেনুখন কিয় গুচি গ'ল, কাইলৈ আহিব নেকি, সদায় কিয় নাথাকে। সিহঁতে এসোপা প্ৰশ্ন কৰিছিল যিবোৰৰ সন্তোষজনক উত্তৰ দিয়াটো মোৰ কাৰণে সহজ নাছিল। ৰামধেনুখননো কিয় আহে, এইটোৰ দৰে একেবাৰে সাধাৰণ প্ৰশ্ন এটাৰো উত্তৰ মোৰ ওচৰত নাছিল। ৰামধেনু এখন কিয় আহে আৰু যায়, মনত আছেনে তোমাৰ? আজি আবেলি বাহিৰৰ উদ্যানখনত সিহঁতৰ কাৰণে খেলিবলৈ থকা কাঠৰ সৰু চকুৰিটোত বহি ল'ৰা ছোৱালীবোৰে আশাৰে আকাশখনলৈ চকু নিটিপুৱাকৈ চাই আছিল। ৰামধেনুখন আজি আহিব নেকি, মোৰ মনত পৰিছিল এবাৰ শীতকালি সেই চুবুৰীটোত আমি লগ পোৱা সেই সৰু বুজন ল'ৰাটোলৈ, আৰু ভাবিছিলোঁ সেই পুৰণি মহানগৰখনৰ আকাশত সি বাৰু অৱশেষত এখন ৰামধেনু দেখিবলৈ পালেনে। 2020 বৰ্ষটো আছিল ভুৱা গোচৰত অভিযুক্ত হোৱাৰ আৰু UAPৰ অধীনত আটকাধীন হোৱাৰ, কিন্তু তাৰ লগতে ই আছিল আকাশত ৰামধেনু দেখাৰ বছৰ, পুৰণি মহানগৰখনৰ প্ৰদূষণ জৰ্জৰিত আকাশখনত ৰামধেনু দেখাৰ, জেলৰ সুউচ্চ দেৱালৰ ভিতৰৰ পৰাও ৰামধেনু দেখাৰ। এতিয়া আমি অপেক্ষাৰত জোনাকী পুৰুৱাৰ বাবে।